पिला तुमक्यू डा यूट्यूब चेल को स्वागत पे आज क्लास में आम नवम श्रेणी पीला सबमेटिव आसाइनमेंट व्न जीव विज्ञान कि सिलेक्टिव टू मार्क क्वेश्चन आम डिस्कसन करवा क्वेश्चन डिस्कसन करी सबुतिक नित भाव में इंपोर्टां रोक तुम एस एन परीक्षापी पूर्व गुड़ी भिडियो गुड़िक्खि ना एस ए वा परीक्षा प्रसुति करने को चाहूँ प्लेलीस्ट बनाह जोटा कि लिखाई थोड़ा नवम श्रेणी एसए व्वान दुई हजार बैसी प्ले लिस्ट से प्लेलीस्ट को गुम सब भिडियो पाज कल নৱম শ্ৰেণী পিলা মানৰ জীৱবিজ্ঞান গোটেই লং কোৱশ্চিন ভিডিঅ' অপলোড হৈছিল তাচিত গণিতৰ কিছু চিলেক্টেড লং কোৱশ্চিন অপলোড হৈছিল সেই ভিডিঅ' মতে তুমি পাব ডেছক্ৰিপশন বক্স যিব পাই যাব নচেত নাই এই ভিডিঅ'ৰ এণ্ডসক্ৰিন তুমি দুই ভিডিঅ' পাই যাব তাৰ ভিতৰত তুমি সবতে অভ্যাস কৰি নাই পাৰিব ঠিক আছে পিলা মানে আছে সময় নষ্ট কৰিব নাই ক্লাছটো ষ্টাৰ্ট কৰিব তাৰ পূৰ্বৰ কৈৰখুচি

এই যদি দুই মাৰিকে তুমি সবি দাব দেখিব এই বিষয়ৰ বহুত গুড়ি তুমাৰ চৰ্ট কোৱশ্চন হৈ যাব যেমতিকি ডিক্টোজম কণ পৰীক্ষা পঢ়ি থাকিব ডিক্ট'জম ক' পিলে উদ্ভিদ কোষেৰে গলগিবম্প কহ কি উদ্ভিদ কোষেৰে গলগিবম কোষ ভিত্তি তিয়াৰ সাহায্য কৰোঁ এই যে ডিক্ট জম্প গুড়িক কোষ ভৰ্তি তিয়াৰ সাহায্য কৰিপুলাই পইণ্ট দেখ বিভিন্ন প্রকার এনজাইম খেলে ডিক্টোজম সাহায্য করে এতে কথা না নি যদি দুই মার্ক পড়ছে দুইটি এক পয়েন্ট লেখিদে উদ্ভ কোশে থাক গলকি বড়ি ডিক্টোজম কে এগুড়িক কোষ ভিত্তি তো সাহায্য করতে পিল্লে কোষভীর্তি কোণ না আমার প্রাণী কোষে কোষ ঝিলি হচ্ছে মানে বাহার আবরণটা কোষর সেইভাবে উদ্িত কোষে কোষ ঝিলি বাহার গোটা অতিরিক্ত আবরণ থাকে যে কোণ কোষভীর্ত যে কোষভীর্তি তে ডিকটোজম আবশ্যকতা পড়ে থাকে আোষভিত্তিটা সেলুসে তেয়ারি চলা বেলেগ পৰ্তী প্ৰশ্ন দুই নম্বৰ প্ৰশ্ন হ'ব দেখ ক্ৰোমোজমৰ গঠন আৰু কায্যলেখ কণ বোলে ক্ৰোমজমৰ গঠন আৰু কাৰ্যলেখ বোলে দেখ ক্ৰোমোজম ডি এন' পুষ্টিচাৰ অণুৰে গঠিত দেখি পাৰ্চে লেখা হৈছিল ক্ৰোমজম ক' ঠে গঠিত মন ৰখি দিয়ক ডি এন পুষ্টিচাৰ অণুৰে ক্ৰোমোজম গঠিত তাৰপৰা দুই নম্বৰ প্ৰশ্ন হ'ব তাৰ ডবল এ পইণ্টৰে ক'লে লিখিব ক্ৰোমজমা কেমেৰা লাগে প্রজনন ও কোশ বিভাজন ক্রোমোজম মুখ্য ভূমিকা কন থাকে প্রজনন মানে বুঝবে যে জনন সময়ের প্রজন ও কোশ বিভাজন ক্রোমোজম মুখ্য ভূমিকা গ্রহণ করে থাকে পিলা ভেভ ভে ইম্পর্টেন্ট সর্ট মধ্যে সর্ট কোশ্চিন কন পড়ে যা ক্রোমোজম কেউ গঠিত ডিএনও পুষ্টিসারে ক্রোম প্রজনন কূমিকা রয়েছে কাহার ক্রোমোজোম কোশ বিভাজন কাহ ক্রোমোজম পিলা মানে স্পিড স্পিড করা চেষ্টা করছি সব সরিবনে রইব তিন নম্বর প্রশ্ন বুঝি আত্মঘাতী থী বুঝাও পিলে আত্মঘাতী থলী কণ বুজা অনেক সময়ৰ কণ হু ক্ষেত কোষ আৰু মৃত কোষ পি যৰীৰ যিগুৰা কোষ গুড়িক মৃত হৈ যায় বা ক্ষেত হৈৰ অংগিকা পচন ক্ৰিয়াৰ দ্বাৰা কোষ মানৰ যি অংগিকা থাকে সৰ পিয়া দ্বাৰা ক' হে না ছট অংশ প্ৰণত কৰাৰ লাইছম সাহায্য কৰে মানে গোটেই যদি আম শৰ কোনো অংগৰে গোটেই কোষটা ডেড হৈগলা বা ক্ষেত হৈগল কণ হ'ব তাৰ যো অংগী ৰ ସେ କୋଷ ଅଙ୍ଗିକାର ପାଚନ କ୍ରିୟା ଦ୍ୱାରା କ'ଣ କରିବ ଛୋଟ ଛୋଟ ଅଂଶରେ ପରିଣତ କରିବାରେ ସାହାଯ୍ୟ କରେ କିଏ ଲାଇସୋଜମ୍ ତେଣୁକରି ଲାଇସୋଜମ୍କୁ କ'ଣ କୁହାଯାଏ ଆତ୍ମଘାତୀ ଥଳି ବୋଲି କୁହାଯାଏ ଲାଇସୋଜମ୍କୁ କ'ଣ କୁହାନ୍ତି ଆତ୍ମଘାତୀ ଥଳି ବୋଲି କୁହାଯାଏ ସେ ନିଜେ ନଷ୍ଟ କରେ ସବୁ କୋଷ ଅଙ୍ଗିକା ଗୁଡ଼ିକୁ ପରର୍ତ୍ତୀ ପ୍ରଶ୍ନକୁ ଯିବା ଚାରି ନମ୍ବର ପ୍ରଶ୍ନ ଅପତ୍ୟକୋଷ ମାତୃକୋଷର ଅନୁରୂପୀ ହେବାର କାରଣ କ'ଣ ପିଲା ଅପତ୍ୟକୋଷଟା ମାତୃକୋଷର ଅନୁରୂପୀ ହେବାର କାରଣ କ'ଣ କ'ଣ ବିଲେ ନା କୋଶ ବିଭାଜନ ପରେ ପ୍ରତ୍ୟେକ ଅପତ୍ୟକୋଷ ନିର୍ଦ୍ଦିଷ୍ଟ ସଂଖ୍ୟାର କ୍ରୋମୋଜମ୍ ପାଇଥାଏ ଆଉ ବୋଲେ ମନେ ରଖିବ ଆମ ମଣିଷରେ ଯେଉଁ ଆମର କ୍ରୋମୋଜମ ସଂଖ୍ୟା ରହିଛି ବା ଗୁଣସୂତ୍ର ସଂଖ୍ୟା ଯେଉଁ ରହିଛି ଗୁଣସୂତ୍ର ସଂଖ୍ୟା କେତୋଟି ନା ଛୟାଳିଶଟି ଗୁଣସୂତ୍ର ରହିଛି ମଣିଷ ଶରୀରରେ ସେହିଭଳି ମକାରେ କୋଡ଼ିଏଟି ଏହାକୁ ମଧ୍ୟ ମନେ ରଖିଥିବ ଆଦିରୁ ମଧ୍ୟ ସର୍ଟ କୋଶ୍ଚିନ୍ ଆସେ କୋଷ ବିଭାଜନ ପରେ କ'ଣ ହୁଏ ନା ପ୍ରତ୍ୟେକ ଅପତ୍ୟକୋଷ ନିର୍ଦ୍ଦିଷ୍ଟ ସଂଖ୍ୟାରେ କ'ଣ ପାଇଥାଏ କ୍ରୋମୋଜମ୍ ପାଇଥାଏ এতিযু অপত্য কোষ মাতৃকোষৰ অনুৰূপ হৈ থাকে এতিপ হৈ থাকে অপত্য কোষটি মাতৃকোষৰ অনুৰূপ হৈ থাকে বুজি পাৰিল সবুদিক তুমি খালি থৰ ঠৰ দেখিব অভ্যাস কৰি দিব দেখিব সবুদিক মন হৈ যাব টিকে ভাল ভাৱেৰে আকৌ বুজি পাৰি থাকে কিন্তু চেষ্টা কৰোঁ ভাল ভাৱে বুজাই অপেক্ষা তোমাৰ সবতে প্ৰশ্ন উত্তৰ থৈ তুমি কিছু নহ'লে নোটছ কৰি ৰখি দিয় আৰু চেষ্টা কৰ আজি ভিতৰত জীৱ কোৰ সংগঠনৰ লং কোৱশ্চিন্ আই মাৰ্কিকে পঢ়ি থ'ব দেখিব কমপ্লিট হৈ যাব তাৰপৰা পিলে দেখ দ অগুণিত ক্ৰমজম সংখ্যা ক' পেলাই দেখ জীৱৰ প্ৰত্যেক কোষৰে এক নিৰ্দিষ্ট সংখ্যাৰ ক্ৰমজম থাকে ক' কি যেম্কানু কয়লি মনোষ শৰীৰে কেতোটি নালিছ টি মকাৰ কেতী কোটি সেই সংখ্যা দ্বিগণিত বা অগুণিত ভাৱে ধৰা যায় সেই সংখ্যা কণ কৰা দ্বিগুণিত ভাৱে বা অগুণিত ভাৱে ধৰা যায় দ্বিগুণিত ক্ৰমজম সংখ্যা টু এন কাইক বা ছটিক কোষ ৰ এই যি নাই গুণিত ক্রোমোজোম সংখ্যা সেটা কোটি দেখা যায় সোমাটিক কোষে রয়ে কোটি সোমাটিক কোষ বা কায়িক কোষে রয়ে সেইভাবে যে অগুণিত ক্রোমোজোম সংখ্যা রাখা সেটা জনন কোশে রহবো এটা ভেরি ভেরি ইম্পর্টেন্ট কোশ্চিন পরীক্ষার আসে যে এন ক্রোমোজোম সংখ্যা যেটা থাকে সেটা আমার কোটি রয়ে জনন কোশে দেখা আমার কায়ক বা সোমাটিক কোশে টু এন সংখ্যক গুণসূত্র বা ক্রোমোজোম দেখা যায় বুঝি পিলা মানে সরিলা পাঁচ নম্বর প্রশ্ন পরী প্রশ্ন ছ নম্বর যা পিলা মানে পৰ্তীশ দেখি দিয় ৰ কোষু জীৱনৰ মূল আধাৰ কহিবাৰ তাৎপৰ্য কণ এককো প্ৰাণীমানকৰ জীৱনৰ সমস্ত ক্ৰিয়া সেই এক কোষ দ্বাৰা সম্পাদিত হয় বুজিছিল পিলে এক কোশীৰ প্ৰাণীমানক শৰীৰৰ যি গোটেই কোষ ৰ সেই গোটেই মাত্ৰ কোষ দ্বাৰা হিৰৰ সমস্ত কাৰ্যকলাপ সেই গোটেই মাত্ৰ কোষ দ্বাৰা হি সম্পাদন কৰি থাকে কিন্তু আম শৰীৰে কণ অঁ না কোষ

আকাৰ প্ৰকাৰ কাজাৰা সম্পূৰ্ণ ৰূপে ভিন্ন এক নিৰ্দিষ্ট কোষ অংগিকা আৰু নিৰ্দিষ্ট কাৰ্য সম্পাদন কৰি থাকে এণু কোষ হি জীৱনৰ মূলৰ আধাৰ পিছত সেই জানিছোঁ লিখিব এইখিনি দেখি দিয় বহু কোষ জীৱন কণ হৈ কোষ ভিতৰত বহুত গুড়ি কোষ অঁ সব কোষৰ কাম অলগা অলগা সমস্তৰ আকাৰ প্ৰকাৰ ভিন্ন ভিন্ন আকাৰ প্ৰকাৰ ভিন্ন ভিন্ন সেইপাই কণ হু কোষ হ' কোষ হি জীৱনৰ মূল আধাৰ পিছ দেখ কালি যিয়ে লং কোচ্চন দেখি থ এই দুই মার্কিয়া কৌশল কোষি না তা ঘষিয়া পড়ব না কিনা কাল কৌশি সষিদে মাইট্রো কন্ডিয়া কোশর শক্তি কেন্দ্র ও অর্ধসঞ্চালিত অঙ্গী কুয়া যায় তুমি জাঁ ল বেলে কণ হুয়ে না আমার মাইট্রো ক্ডের ক্রিস্টাঠার শোষণ প্রক্রিয়া দ্বারা কম হয়ে শক্তি উৎপন্ন হয়ে থাকে আজ শক্তিটা উৎপন্ন হুয়ে সে শক্তিটা এটি বি আকারে সঞ্চিত হয়ে রই থাকে এটিপি আকারে সঞ্চিত হয়ে রই থাকে এটি পি কি কোশর কম ক

দেখ কণ প্ৰভাৱ দেখা যায় এক কোষী জীৱ মানৰ শৰীৰ গোটেই কোষৰে গঢ়া তুণু এই মানৰ সমস্ত জীৱন প্ৰক্ৰিয়া যেম্কি পৰিপাক শ্বাসক্ৰিয়া ৰেচন প্ৰজনন প্ৰভৃতি গোটেই কোষৰে সম্পাদিত হে কিন্তু বহু কোষী মানৰ এইসব কাৰ্যা বিভিন্ন প্ৰকাৰ অংগ প্ৰত্যংগ টিছু সব ৰ বুজি পাৰ্চ কিছু আৰামছে লেখিহে চমুবিলাক দেখ তুমি জানা মাইট্ৰ কণ্ডিয়া কাই কোৱা যায় অৰ্ধচি অংগীয়া সেইবুলি হৰিতো অৰ্ধসিত কাষকি অংগিকা কাকি কোৱা যায় কাংকি না হৰিতলৱ যি আইবজম আৰু কেতক এঞ্জাইম সাহায্য কণ কৰে সেই পুষ্টিচাৰ তিয়াৰ কৰে মানে বুজিব পত্ৰ যি হৰিতলৱ ৰ কণ কৰে নিজপাই নিজে খাদ্য পোস্তু কৰি পাৰে সেই খাদ্যপস্তুট পুষ্টিচাৰ তিয়াৰ কৰি পাৰে মুখ্যতঃ হৰিদৰ ইত্বেণু হৰিদ্লৱ অৰ্ধসংচাাল অংগিক কোৱা যায় কাষকি এতিকি লাগি থাকিব হৰিদ নিজৰ ডি এন এ ৰব জম আৰু কেতক এঞ্জাই সাহায্যৰে কণ তিয়াৰ কৈ পুষ্টিচাৰ তিয়াৰ কৰি পাৰে হৰি লৰ এই স্বতন্ত্ৰ ভূমিকা থাকো তাক কণ কোৱা যায় অৰ্ধসংচাাল অংগিকা কোৱা যায় পিলা মানে দেখিলে স্পীড স্পিড হ'ল তথাপি তুমি তাক নোটছ কৰি দিয় পিলে সুবিধা হ'ব পিলা মানে দহ নম্বৰ প্ৰশ্ন দেখ কোষৰে গ্যাসীয় পদাৰ্থৰ আদান প্ৰদান কিপ্ৰ সম্ভৱ ৰৈ থাকে খালি দেখি দিয় তুমাৰ হৈ যাব এইটা বিশেষ কিছু ইয়ে নাই বুজি পাৰে নাই এতিয়া আৰু কোষ মধ্য জলৰ পৰশৰণ কিপৰি বুজা এতিয়া বি কিছু নাই জলৰ পৰচৰণ ক' হ'ল পিলে ক' ন অধিক গাঢ় অঞ্চলৰ কম গাঢ় অঞ্চলটো গতি কৰি থাকে সেইপাই জলৰ পৰা কোষ ঝিলি অৰ্ধপাৰগম ঝিলি ভাৰ্য কয় ফলত কোষ মধ্যধ্যু জল বাহু এই পৰশন পদ্ধতি গতি কৈ কিন্তু কোষৰু জল বাহত হৈ পাৰে নাই মানে বাহু কণ হ'ব কোষ ভিতৰক জল প্ৰৱেশ কৰিব কিন্তু কোষ ভিতৰত জলট বাহিপাৰিব নাই বুজিল পৰশ পক্ষেৰে কণ হু না অধিক গাঢ়তা অঞ্চলতো কম গাঢ়া অঞ্চলটো জলট প্ৰবে বুজি যায় কণ হু

এক কশী আদি মানে যি সকচিকি ধানি ৰ জল নিিয়ন্ত্ৰণ কয় এইট বুলে ইম্পৰ্টান্ট চৰ্ট কোৱশ্চিন্ মনখ সকচিকি ধানি কণ কৰে নল নিিয়ন্ত্ৰণ কয় খাদ্য ৰস ধানি কণ কৰিব পচন ক্ৰিয়াৰে সাহায্য কৰক যিয়ে মন লখিদাব দিন মাৰি লিখিদাব বুজি পাৰ তুমি এমি লিখিব এক কশী আদি প্ৰাণী জীৱকোষেৰে থোৱা সংকচিক ধানি জল নিিয়ন্ত্ৰণ কৰিছিল বেলেগ এককো আদি জীৱকোষেৰে খাদ্য ৰস ধানি পচন ক্ৰিয়াৰে সাহায্য কৰি থাকে দেখি পাৰিলে এটা পিলা দেখছি সঙ্কোচিত রসায়নিক খাদ্য রসায়ন কার্যলেখ সেইটা যা এটা সেই এইটাকে অলগা করি ঘোষবার না সব প্রশ্ন যা পিলাম চৌদ নম্বর দেখ কন পিলে ভে ভেরি ইম্পর্টান কোশ্চিন এমসি ক্যুপ দুই পাই তিন মার্কিয়া ক্রোমাটিট কোণ এ কতবে দৃশ্যমান হুয়ে পিলা দেখ কোশ বিভাজন মেটাফাইজ অবস্থায় প্রত্যেক গুণসূত্রের দুইটি ক্রোমাটিট রয়ে দুইটি ক্রোমাটিট রয়ে এই দুই ক্ৰোমাটিড বিশিষ্ট ক্ৰোমজম কেৱল কোষ বিভাজন সময়েৰে দেখা যায় বুজি পাৰ্চ সেইভাগ গোটেই জিনি টিলোমিঅৰ কণ তাকে মনে ৰখিব পিলে বেছি কিছু আদৰে বুজি পাৰিবি নাই খালি মনে ৰখিব কোষ বিভাজন তুমি ক'ত জানিন কোষ বিভাজন কেমি হু দেখিন মেটাফেজ অৱস্থা পঢ়ি ন দশমৰে এটা সব পঢ়িব তথাপি খালী মনে ৰখিব কোষ বিভাজনৰ মেটাফেজ অৱস্থাৰে ক'ত কোষ অভাজনৰ মেটাফেজ অৱস্থাৰে প্ৰত্যেক গুণসূত্ৰ দুইটি ক্ৰোমাটিড ৰ এই দুই ক্ৰোমাটিট বিশিষ্ট ক্ৰমোজম কেৱল কোষ বিভাজন সময়েৰে দৃশ্যমান হু তাৰপৰা বোলে দেখ টিলোমিঅৰ টিলোমিঅৰটা মনখিব ক্ৰোমজমৰ অগ্ৰভাগু টিলমিঅৰ কোৱা যায় ভেৰি ভেৰি ইম্পৰ্টেণ্ট কোচ্চন ক্ৰোমজমৰ অগ্ৰভাগ টিলোমিঅৰ কোৱা যায় টিলোমিঅৰ যোগু গোটেই ক্ৰোমজম অনে এক ক্ৰোমজম সৈতে যোডি নহৈ নেষ্ট ভিতৰত অলগা হৈ ৰৈ থাকে এই যে টিলোমিঅৰ পাইকি কণ হু না ক্ৰোমজম গুড়িক যো নহৈ সেই জেগাৰে যোড়ি

ও নেস্ট ভিতরে স্বচ্ছ তরল বা অর্ধতরল ও গতিশীল জৈব বা অজৈব উপাদান কু কোশ জীবক কুয়া কোশ জীবক মধ্যে মাইট্রোক্ডি রাইভজম গলগিবডি এন্ড্রোডি রেটিকুল লবক রসধানি রয়ে মাত্র পাণিকোশে কম নথ লবক নথায়ে সোশ জীবিকের উপাদানগুল নাম লেখ পে কোশ জীবক যে কোশ যুবক ভিতরে কোণ কন সব উপাদান থাকে পেলে দেখ মনে রাখবো সে যে কোশ জীবিক যেত সব পড়িল মাইট্রোক্টিয়া গলগিবডি রাইভোজিম সেট্রোজম রসধানী লবকাশ সব জিনিসের কোণ থাকে পিলে এঞ্জাইম থাকে কোটে গোটে কোথা কোথায় পৃষ্টিসার থাকে কেউ থেকে এমিনো অম্ল থাকে আগে কত পরিমাণে ধাত অবলম্বন রয়ে কোশ জীবকরে বুঝিপার কোষ জীবকের এঞ্জাইম পৃষ্টিসার এমিনো অম্ল ও কতক ধাত অবলম্বন থাকে একটি ও মাইক্রো মাইক্রোট্রুবেল পড় পৃষ্টিসার পিল কোষ জীবকের থাকে পিলা মানে আজ আমি যে দ্বিতীয় চ্যাপ্টর রয়েছে তার দুইমার্কিয়া কোশ্চিন ডিসকশন করে সার্লে তাস এই বিষয়রা এমসি কেউ যেটা আছে সেটা কাল আমার অপলোড হয়ে যাবি তা সহ আর লং কোশ্চিন গোটাই মাইট্রোকনটা কে তা নট ইটা মধ্যে প্রিপেসন হয়ে যাব যদিবি নাইপার ব্যস্ত হোনি মুখে ঠিক আছে মানে রি ক্লাশেট হওয়া সেদিন সমস্ত ঠিক বিদায়